হয় নিশ্চয়কৈ কিমান কম কিমান শুনিব সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কথা মহানগৰীৰ মাজেৰে যোৱা সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ কেতিয়াবা যদি ষ্ট্ৰীট লাইট বিকল হৈ থাকে আন কেতিয়াবা দলঙত ফাট মেলে আৰু আন কেতিয়াবা ৰানিং কাৰ জাম্পিং কাৰলৈকে পৰ্যবেক্ষিত হোৱা ঘটনা পৰিলক্ষিত হৈছিলে যি বাতৰি নিউজ এইটিনত একমাত্ৰ সম্প্ৰচাৰ হোৱাৰ পিছতে এন এইচ এৰ কৰ্তৃপক্ষই আহি বুজ লৈছিলে মুখ্যমন্ত্ৰীগৰাকীয়েও তাৰ প্ৰতিক্ৰিয়া দিয়া পৰিলক্ষিত হৈছিলে আজি এই মুহূৰ্তত এটা ডাঙৰ খবৰ লৈ আহিছোঁ লখৰা যিখন উৰণ হেত আছে এই উৰণ হেতু থকা ডিভাইডাৰ এক প্ৰকাৰ চকলে চকলে সতীথৈ জুম কৰি দেখুৱাব যিমান দূৰ সম্ভৱ হয় এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ লখৰা উৰণ সেইটো দৃশ্য যি ডিভাইডাৰ আছে সতীথৈ দেখুৱাইছে যে ডিভাইডাৰসমূহ আমি পূৰ্বে বাতৰি কৰিছিলোঁ যে চাপৰ হৈছিলে মাত্ৰ দুফুট উচ্চতা আছিলে সেই দুফুট উচ্চতাত থকা ডিভাইডাৰৰ এতিয়া চপৰা চপৰে খোৱা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি লাইভ যোগে দেখুৱাইছোঁ নিউজ এইটিন অসমৰ দিশ দৰ্শকসকলক যে চকোৰা চকোৰে হৈ পৰিছে এক প্ৰকাৰ যেনিয়ে চোৱা যে বিস্তীৰ্ণ অঞ্চল এটা ফাট মেলিছে যিকোনো মুহূৰ্ততে এই স্থানত এক ভয়ংকৰ ঘটনা সংঘটিত হ'ব পাৰে পূৰ্বে আমি বাতৰি কৰিছিলোঁ যে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ফেব্ৰুৱাৰী মাহত মুকলি কৰি দিছিলে এই দলংখন আৰু ফেব্ৰুৱাৰীৰ পৰা আজি জুন মাহৰ প্ৰায় বিছটা দিন হোৱাই নাই তেনে সময়ত তেনেদৰে ৰাজপথৰ বিভিন্ন অঞ্চলত ফাট মেলিছে আৰু এটা দৃশ্য দেখুৱাব সতীৰ্থই মই মুহূৰ্তত দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য এক প্ৰকাৰ নৱনিৰ্মিত উৰণ সেতুৰ এনেদৰে যেনিয়ে তেন পানী দম খাইছে ৰাজপথছোৱা উৱলি গৈছে যিসমূহ ইয়াতে তেখেতসকলে ভিটামিন দিছিলে সেই ভিটামিনসমূহ উঠি যোৱা চকলে চকলে পৰিলক্ষিত হৈছিলে য'ত পানী জমা হৈছে আমি উল্লেখ কৰিছিলোঁ যে পূৰ্বে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পাঁচখনকৈ দলং আছিলে জালুকবাৰীৰ পৰা খানাপাৰালৈকে আৰু খানাপাৰা দলংখন শেষত মুকলি কৰি দিয়া হৈছিলে বৈশিষ্ট্য দলংখন মাৰ্চ মাহৰ এঘাৰ তাৰিখে মাৰ্চৰ পূৰ্বে ফেব্ৰুৱাৰী মাহত এইখন দলং মুকলি কৰি দিছিলে আৰু মুকলিৰ পিছত কেতিয়াবা যি ষ্ট্ৰীট লাইট বিকল হৈ থাকে তাৰপিছত কেতিয়াবা ৰাজপথৰ ৰানিং কাৰ জাম্পিং কাৰলৈকে পৰ্যবেক্ষিত হয় ৰাজপথ চত ফাট মেলে আৰু এতিয়া আমি আজি দেখুৱাইছোঁ যে এক্সক্লুচিভলি এই যি দলঙৰ ডিভাইডাৰ হৈ গৈছে আৰু সমান্তৰালভাৱে এই মুহূৰ্তত দেখুৱাই থকা দৃশ্য যি দেখুৱাই আছে অতীত হয় যে তাত যি ধৰণৰ পানী জমা খাইছে এক প্ৰকাৰ যি সমূহ ইয়াতে পিটছ দিয়া হৈছিলে সেই পিটছখিনি উঠি যোৱা পৰিলক্ষিত হৈছে পুনৰ দেখুৱাইছোঁ যে ইয়াৰ পিটছ এই পিটছ উঠি গৈছে য'ত পানী জমা হৈছে শিলগুটি চাৰিওফালে চিটিকি যোৱা পৰিলক্ষিত হৈছিলে আৰু ডিভাইডাৰৰ দৃশ্য দেখুৱাবই মূহূৰ্তত সতীৰ্থক মই অনুৰোধ কৰিছোঁ যে এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইভৰ ডিভাইডাৰৰ দৃশ্য ডিভাইডাৰ চকালে চকালে খহি পৰিছে যিকোনো মুহূৰ্তত ইয়াৰে এটা বৃহৎ অংশ খহি পৰাৰ সম্ভাৱনা আছে যিহেতু বাহনসমূহ আহ যাহ কৰিলে তীব্ৰ বেগত থাকে তীব্ৰ বেগত থকাৰ পিছত এটা ভাইব্ৰেচন হয় বা জাম্পিং হয় জাম্পিং হোৱাৰ পিছত সেই ভাইব্ৰেচনৰ দ্বাৰা এনেদৰে কঁপি গৈ গৈ এটা সময়ত সম্পূৰ্ণ এই বিস্তীৰ্ণ যি ডিভাইডাৰ আছে খহি পৰাৰ সম্ভাৱনা আছে আমি পূৰ্বে উল্লেখ কৰিছিলোঁ যে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ ৰাজপথ ছয়লেন হোৱাৰ পিছতে পৰা কিলাৰ হাইৱে হিচাপে বিবেচিত হৈছিলে আৰু তাৰে পিছত প্ৰথমতে গড়চুকৰ ৰন্ধেতখনত কিছু বিসংগতি ওলাইছিলে আৰু বিসংগতি বাতৰি নিউজ এটিন অসম নৰ্থ ইষ্টত ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হোৱাৰ পিছতে এন এইচ আৰ কৰ্তৃপক্ষই আহি উপস্থিত হৈছিলে আৰু উপস্থিত হৈ তেখেতসকলে তদন্ত কৰিছিলে সেইসমূহ বিসংগতিৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া দিছিলে কিন্তু পৰৱৰ্তী পৰ্যায়ত যদি চোৱা যায় এই মুহূৰ্তত আমি সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত থকা লখৰা উৰণ সেইটো দৃশ্য দেখুৱাইছোঁ যে আপোনালোকে যদি লখৰা উৰণ সেতুৰ ওপৰত উঠে তেতিয়াহ'লে সাৱধানে উঠিব কাৰণ যিসমূহ পিঠ আছে এই পীঠসমূহ সহি যোৱা পৰিলক্ষিত হৈছে সমান্তৰভাৱে ডিভাইডাৰত ফাট মেলি চকলে চকলে পৰা পৰিলক্ষিত হৈছিলে পুনৰ দৃশ্য দেখুৱাব অতিথ যে এই যিখন নিৰ্মাণ আছে আছিলে এই নিৰ্মাণ কৰিছিলে ধাৰিৱাল বুলটেক নামৰ এটা প্ৰতিষ্ঠানে হায়দৰাবাদৰ প্ৰতিষ্ঠান আছিলে প্ৰথম পৰ্যায়ত তিনিশ কোটি টকা মুকলি কৰি দিয়া হৈছিলে পৰৱৰ্তী পৰ্যায়ত কেইবাশ কোটি টকা অধিকভাৱে মুকলি কৰি দিয়া হৈছিলে নিৰ্মাণ কাৰ্যৰ বাবে কিন্তু মুকলিৰ পৰা প্ৰায় তিনি চাৰি মাহৰ ভিতৰতে এনেদৰে তেখেতসকলৰ যিধৰণে কামৰ নমুনা যা তেখেতসকলৰ কামত যে বিসংগতি কৰিছিলে এই ধৰণৰ কথাসমূহ কিন্তু পোহৰলৈকে আহিছে অৰ্থাৎ তেখেতসকলে কামত যে কোনোবাখিনিত গাফিলতি কৰিছিলে এই ধৰণৰ কথা বতৰা কিন্তু পোহৰলৈকে আনিছে অৰ্থাৎ এতিয়া বিভাগীয় কৰ্তৃপক্ষই এন এইচ আৰ নিচিনা এটা ডাঙৰ এটা তেখেতসকলৰ এজেঞ্চি আছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ বা সমান্তৰালভাৱে ট'লগেটত যেতিয়া আমি টেক্স দি পিনে সেই ৰাজপথ ছোৱে আহ যাহ কৰে বিশেষকৈ এই ৰাজপথ ছ লাগিলে দুখন ট'লগেটত পইচা দিব লগা হয় যদি আপুনি বাইহাটাৰ পৰা আহে তেতিয়া মদনপুৰত থকা ট'লগেটত পইচা দিব লগা হয় আৰু এক্সিট পইণ্ট বুলি যদি ধৰোঁ তেতিয়াহ'লে খানাপাৰা এক্সিট পইণ্টতো পইচা দিব লগা হয় অৰ্থাৎ সণাপুৰৰ এক্সিট পইণ্টত এইখিনি চোৱাতে মানুহে দুবাৰকৈ ধন দিব লাগে তাৰে পিছত কিন্তু যিসকল লোকে টেক্স দি আছে তাৰে পিছতো তেখেতসকলে সুকলমে বা ভালভাৱে বাহনখন চলাব নোৱাৰে কাৰণ ৰাজপথ চোৱাত গাড়ী আছে পানী জমা হৈ আছে আৰু সমান্তৰালভাৱে ডিভাইডাৰ খৰি পৰিছে সেইবাৰিদিনা আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ সেইদিনা আমি উল্লেখ কৰিছিলোঁ যে জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী টেক্স চোৱাত এনেধৰণৰ বিসংগতি হৈছিলে আজিও কিন্তু যদি চোৱা যায় জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী যি ডিভাইডাৰ আছে সেই ডিভাইডাৰ থকা ডিভাইডাৰখিনি হৈ পৰা পৰিলক্ষিত হৈছে অৰ্থাৎ এতিয়া নিউজ এইটিনৰ বাতৰিৰ পিছতহে হয়তো এন এইচ আই কৰ্তৃপক্ষৰ গাল উৰিব যিহেতু পূৰ্বেও বাতৰিৰ পিছতে তেখেতসকলে আহিছিলে কিন্তু তাৰ পূৰ্বে তেখেতসকলে এইসমূহ চোৱা চিতাৰ দায়িত্ব বা নজৰত অনা নাছিলে এতিয়া পাঁচখন ওৰণ সেইটোৰ এতিয়া গড় লখৰা আৰু গড়চুক এই দুখন উৰণ সেইটো বিসংগতি দেখুৱালোঁ হয়তো অনাগত দিনত এই তিনিখনতো আন যি তিনিখন আছে বৰাগাঁৱত এখন আছে বেহাৰবাৰীত এখন আছে আৰু বৈশিষ্ট্য তাতো হয়তো কিবা বিসংগতি থাকিব পাৰে অনাগত দিনত সেইসমূহ আমি দেখুৱাই যাম